Sujur di Honte Mani Dangunia. Kanmanyo Hokulo. Yo Kokol. Kanmanyo BTC EM Hokol. Kanmanyo Kanmanyo MCL Hokol. Hokulo Amar. Executive member logote upobhabote aru onnanyo BPF dolor central committee tatha kendriyo mananiyo sodasyo sodasya hokol women BPF mananiya hobaneti aru teketor sahajogi youth aru BSU sabhapati logote onno sahajogi karmi bindo aru CWC hokolo Sada spot, kormi bindo, neti bindo, aru manio haba buti, aru teketo kolor, toge neti bindo, sada spot, delegate hokol, aru online no, sada spot, pukusit dais hokol. Nalok hokololoi, morantorik sada, Don Kuriso, aru antri ko bisa yapon kuriso. Aji a delegate session of moy pahori gulu, tei mari dangoria pahori kuriso. Kekhe tuloryo por antri monomaha kori tulise, jani bol dia bol, kekhe te kole hokolore amoni lagisil, tothap kekhe tor mukor pa bol. Jani bolu kya kotha bilak bolai thakar be apna lage guni asile ai jibla kotha apna lage kya sposto hoise ja BPF dole kuno dine ham tion nidie agrama mohile dangoria sokolo samajor karone kotha chinta kore aru dol tok tekete hundor koi neti aru BTC khono tekete hundor koi agbora porial duniya ba budgetor mamar sarkar budgetor hundor board kothai board hundor hundor budget as are bitorot moi kobo bisarisu je amar sarkare jio hokol porialor phone aro biat moha konik hundor bhabe alankarare bojito kori plai jodi বিবাহ বহাব পারে তেতিয়া সকলে অনুভব করে সেই কারণে এই বিলাকে যেতিয়া বিয়া বহিব এক তলা হন দিবর কারণে আমার সরকার সিদ্ধান্ত লৈছে সেই কারণে হক আমি সকলে মাননীয়কে বহল অন ইয়ার বাহিরে কিন্তু মই কম যে বিয়া সামাজিক বিয়া পাতার আগতে সামাজিক বিয়া আমার হিন্দু সমাজে বিয়া পাতে তার আগতে রেজিস্টার করিল রেজিস্ট্রেশন করার পিছতে এক তলা হন যে সকলে মেস টিউজ দিব নোৱাৰে কলেজ আর স্কুলত পড়া শুনা করে ছাত্রাবাস বা ছাত্রী নিবাস থাকে তেওঁলোকৰ কাৰণে মেচ ডিউজ দিবৰ কাৰণে সিদ্ধান্ত লৈছে সেইটো সুন্দৰ আমাৰ বাজেট বুলি আমি ধাৰণা কৰিব লাগিব ইয়াৰ বাদেও বহুত সুন্দৰ সুন্দৰ কথা আছে আপোনালোকে গম পাইছে ডিছকাশ্যন হৈছে পেপাৰৰ পৰা আপোনালোকে বহুত কথা অনুমান কৰিব পাৰিছে গতিকে এই চৰকাৰ ইয়ার পরাই অনুমান করব পারিছো যে সচাকেই সর্বানন্দ সোনোয়াল ডাঙরিয়া সমাজ চিন্তা করে তেখেতে ছাত্র জীবনত অভাব অভিযোগ সেইবিলাক কথা তেখেতে দেখা পাইছে পরিয়ালর মাতৃপিতৃ সকলে নিজের কন্যাক দরাক যেটা যদি খালি হাতে পঠিয়াই দিয়ে কন্যাগৰাকীয়ে শুকুৰৰ ঘৰত থাকি কিমান আনন্দ পায় নাপায়
আমার সমাজর পিতৃ সকলে সুন্দরকৈ নিজৰ কইনা সন্তানক বিয়া দিবৰ কাৰণে সেইটো বহুত ডাঙৰ কথা। কিন্তু মোৰ ডিপাৰ্টমেণ্টো দুটা ডিপাৰ্টমেণ্ট, এটা ডিপাৰ্টমেণ্টটো সামাজিক ডিপাৰ্টমেণ্ট, সমাজ কল্যাণ বিভাগ। সমাজত থকা বিভিন্ন কথাবিলাক চিন্তা কৰি পেলাই এই বিভাগে কাম কৰে। চয়নখন জাগৰণ ডিপাৰ্টমেণ্টটো সৰু ডিপাৰ্টমেণ্ট, এইটো মাইনৰ ডিপাৰ্টমেণ্ট হিচাপে ইয়াক স্বীকৃতি ইয়াক দিছে। সেইকাৰণে এই ডিপাৰ্টমেণ্টত পইচা নাথাকে। যোৱা বছৰ বাজেটত 12 কোটি আছিলে, এই বছৰ মই কৰি মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়া ওচৰত গৈছোঁ আৰু তেখেতৰ কাকতি এইবাৰৰ বাজেটত অলপ তেখেতে বাজেটটো বঢ়াই দিছে। বিভাগৰ যোগেদি কাম কৰিবলগীয়া কিছুমান কাম হ'ল জলাশয়, যিবিলাক জলাশয় আছে সেই জলাশয় ডেভেলপ, এই জলাশয়টো ডেভেলপ কৰি ফিচাৰীত পানী আছে, কিন্তু এই পানী থকা যদিও সত্ত্বেও আবদ্ধ হৈ থকা যদি এলেকা পানীটো যদি চৰকাৰৰ ফালৰ পৰা সহায় কৰি দিয়া যায় তেতিয়া পানী দিব পাৰি, এনেকুৱা ধৰণৰ কাম কৰিব পৰা যায়। তাৰপিছত প্লেণ্টেশ্যনৰ কাম কৰি যিবিলাক ইৰোচন, সেই ইৰোচনটো বন্ধ কৰিব পাৰি। আৰু গালি কণ্ট্ৰল, সেইটো কমন স্কীম। দুৰ্ভাগ্যজনক কথা, ডিপাৰ্টমেণ্টটো গুৰু ডিপাৰ্টমেণ্ট বুলি চৰকাৰে স্বীকৃতি দিছে, সেইকাৰণে ইয়াত ডাঙৰ বাজেট নাহে। এইবাৰ টোটেল দৰমহা বা চেলাৰিক লৈ পেলাই 222 কোটি টকা বিটিচিত আমি স্কীম দিব নোৱাৰোঁ। বহুত কষ্ট কৰি কিছুমান আমাৰ ভাইসকলে স্কীম বিচাৰি যায়, তেওঁলোকৰ কাৰণে বহুত কষ্ট কৰি মই জবৰদস্তিভাৱে বিভাগৰ পৰা কাঢ়ি পেলাই মই দিব লগাত ফুৰোঁ। সেইকাৰণে বেছি মই দেখাৰ কাৰণে কাম কৰিব নোৱাৰোঁ। আমাৰ ৰিহন দৈমাৰী ডাঙৰীয়াই কৈছে যে বিটিচিলি কাম কৰিব নোৱাৰোঁ, যদি চেণ্ট্ৰেল ফাণ্ড আছে চেণ্ট্ৰেল ফাণ্ড আমি বিটিচিত সেইটো মোকলাই দিব লাগিব, বিটিচিয়ে আৰু নিজাববীয়াভাৱে কাম কৰিব পাৰি। যেটো ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট, সমাজ কল্যাণ বিভাগ, এই সমাজ যোগেদিও বহুত মানে সৰু সুৰা কাম কিছুমান কৰিব পাৰি। দুখীয়া পৰিয়ালৰ যিসকল গৰ্ভৱতী তেওঁলোকে যাতে সুন্দৰ সুস্থ সবল সন্তান জন্ম দিব পাৰে, তাৰ কাৰণে ভাৰত চৰকাৰৰ মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতসকলৰে পেলাই এই স্কীমটো লৈছে। এই স্কীমৰ নামটো হ'ল মাতৃ গৰ্ভৱতী হৈছে মানে ডাক্তৰে তেওঁ যদি 4-5 মাহ পাৰ হোৱাৰ পিছত আৰু এটা নেক্সট কি পায় সেইটো 2000 টকা, আৰু যেতিয়া ইছ্যু হয় তেতিয়া 2000 টকা, 5000 টকা সমাজ কল্যাণ বিভাগৰ পৰা গৰ্ভৱতী মহিলাগৰাকী হস্পিটেলত মানে সন্তানটো তেতিয়াহে এই পইচাটো পায়, মানে পাব যদি ডাক্তৰে তাক চাৰ্টিফিকেট দিয়ে যে এই মহিলাগৰাকী গৰ্ভৱতী 5000 পালে। আৰু স্বাস্থ্য বাৰ্থ দিয়া হয় নিজৰ সন্তানক, তেতিয়াহ'লে 6000 টকা পাবৰ কাৰণে সক্ষম হয়। গৰাকী পুষ্টিকৰ খাদ্য খাব পাৰে, ল'ৰা ছোৱালীবিলাকক এডেচেণ্ট পিৰিয়ড বুলি কোৱা হয়, 12 বছৰত ভৰি দিয়াৰ লগে লগে ছোৱালীবিলাকক পুষ্টিকৰ খাদ্য যাতে খাব পাৰে তাৰ কাৰণে চৰকাৰে কৰিছে আছে এই স্কীমটো আছে। তাৰ সন্তান যে আমাৰ বিটিচিক আমি ভালকৈ সুন্দৰ স্বাস্থ্যৱান ল'ৰা ছোৱালী যাতে আমি পাব পাৰোঁ, ইহঁতৰ যোগেদি যাতে আমি অসম নিৰ্মাণ কৰিব পাৰোঁ, সুন্দৰভাৱে আমাৰ ৰাজ্যখনক আমি উন্নয়নৰ পথত আগবঢ়াই ল'ব লৈছোঁ, মগজৰ যাতে দিব পাৰে তাৰ কাৰণেও মানে ব্যৱস্থা আছে। তাৰ কাৰণে অভিযান, এই পোষণ অভিযানৰ যোগেদিও মানে ICDS চেণ্টাৰত থকা সহায়কবিলাকে তেওঁলোকৰ কাৰণে কাম কৰিব লাগে, যাতে ICDS চেণ্টাৰত থকা কৰ্মীবিলাকে যাতে সুন্দৰভাৱে
তেওঁলোকে যাতে ফাঁকি দিব নোৱাৰে তাৰ কাৰণে এটা ব্যৱস্থা কৰিছে। কি ব্যৱস্থা কৰিছে? স্মাৰ্টফোন প্ৰতিটো চেণ্টাৰত থকা কৰ্মীবিলাকক স্মাৰ্টফোন এনেকুৱা ধৰণৰ ফোন, তাত এনেকুৱা ধৰণৰ ব্যৱস্থা। সেইদিনাখন ICDS চেণ্টাৰত থকা ল'ৰা ছোৱালীবিলাকক কৰ্মীবিলাকে খাদ্য দিছেনে নাই, পুষ্টিকৰ খাদ্য দিছে নাই সেইটো দেখাব লাগিব। এইবাৰ টেণ্ডাৰ হৈছে, যোৱাকালি টেণ্ডাৰটো কাম ইমান দিনে হোৱা নাছিলে। যোৱাকালি আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ ছেক্ৰেটাৰীয়ে যোৱাকালি টেণ্ডাৰটো দিলে চাগে। স্মাৰ্টফোন পাব চবে, মানে স্মাৰ্টফোন পাব। আমাৰ মুঠ 61,000 আছে, 62,000 আছে বুলি কৈছিলে, কিন্তু কিছুমান তাৰ কৰ্মৰত হৈ থকা নাই, কাম কৰি থকা নাই, সেইকাৰণে 61,000 অলপ বেছি। গোটেই অসমত এনেকুৱা চেণ্টাৰ আছে, তাৰ জন্ম দিয়াৰ পিছত, জন্ম দিয়াৰ পিছত তেওঁলোকৰ গ্ৰ'থ, এই সন্তানবিলাকৰ গ্ৰ'থটো কিমান হৈছে, এক মাহত কিমান ওজন হ'ল, জন্ম লওঁতে কিমান ওজন আছিলে ল'ৰা ছোৱালীবিলাকৰ, কিন্তু ওজন লোৱা হ'ব ডেলিভাৰীৰ পিছত, তাৰ পিছত কিমান ওজন হ'ল, যেনেকুৱা ধৰণৰ ডাক্তৰৰ পৰামৰ্শ, মানে কি বুলি কয়, ৱেমেন সকলো চেণ্টাৰবিলাকত এই মেচিনটো পাব, আৰু সকলোবিলাকে স্মাৰ্টফোনটো পাব, এই মেচিন দিব, ৱে মেচিন হয়। আৰু দীঘল গ্ৰ'থ কিমান কিমান হৈছে, ওখ এই শিশুবিলাক কিমান ওখ হৈছে জন্মৰ পিছত, তেওঁলোকৰ গ্ৰ'থটো কিমান ওখ হৈছে, এইটো চাবৰ কাৰণেও মানে ফিটা দিয়া হ'ব চলি আছে। আৰু বেটি বচাওক বেটি পঢ়াওক, আজিকালি মানে মহিলাসকলৰ ওপৰত বেছি গুৰুত্ব দিয়া হৈছে সমাজ কল্যাণ বিভাগৰ যোগেদি। বেটি বচাওক বেটি বিয়া নিদিয়ে, তাৰ কাৰণে ইয়াত ব্যৱস্থা আছে। ছোৱালী সন্তানক স্কুলত পঠিয়াই নিদিয়াকৈ তেওঁলোকক কাম কৰিব নিদিয়ে, লেবাৰ কৰিব নিদিয়ে, তাৰ কাৰণে ইয়াত ব্যৱস্থা আছে। তাক মানে পৰীক্ষা নিৰীক্ষা কৰিবৰ কাৰণে কিছুমান NGOবিলাকে তেওঁলোকৰ অসুবিধা হ'লে হ'লে তেওঁলোকক মানে আছে তাত থৈ তাত থ'ব পাৰিব, আৰু ট্ৰিটমেণ্টৰ কাৰণে এষ্টাব্লিছমেণ্টৰ কাৰণে সেই চেণ্টাৰবিলাকৰ পৰা মানে কাম কৰি থাকিব। তেনেকুৱা ধৰণৰ প্ৰবৃত্তি পচাওক বেটি পঢ়াওক, যাতে নিজৰ ছোৱালী সন্তানক মানে স্কুলত পঠিয়াই নিদিয়াকৈ বেলেগ কামত ব্যৱহাৰ নকৰে, তাৰ কাৰণে এই ৰখা হৈছে। আৰু সৰু সৰু কেছ হয়, আসাম ষ্টেট চিলড্ৰেন প্ৰটেকশ্যন স্কিম, ইয়াৰ যোগেদি সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে ব্যৱস্থাটো আছে। যদি কোনোবাই যদি এই সৰু সৰু ল'ৰা ছোৱালীবিলাকক বেলেগ ধৰণৰ ব্যৱহাৰ কৰিছে, তেতিয়াহ'লে যিসকলে নিজৰ ঘৰত কম বয়সীয়া, বয়স হোৱা নাই, কম বয়সীয়া ল'ৰা ছোৱালীবিলাকক যদি নিজৰ ঘৰত বেগাৰ হিচাপে, লেবাৰ হিচাপে ব্যৱহাৰ কৰে, সেই পৰিয়ালৰ যিগৰাকী মানুহ তেওঁলোকে মানে জেলতো যাব পাৰে, মানে আইনবিলাক আছে। ইয়াৰ পিছত স্কিম হিচাপে মই ক'ব, ICDS চেণ্টাৰবিলাক বহুত জৰাজীৰ্ণ, সেই জৰাজীৰ্ণ চেণ্টাৰক মেৰামতি কৰিবৰ কাৰণে প্ৰতিটো সমষ্টিত 18,00,000 টকাকৈ পইচা দিয়া হৈছে। এই পইচাবিলাক বেছি জৰাজীৰ্ণ ICDS চেণ্টাৰ, সেই চেণ্টাৰবিলাকক মেৰামতিৰ কাৰণে আমাৰ প্ৰতিটো জিলাবিলাকৰ পৰা বা সমষ্টি পইচা দি পেলাই আমি মেৰামতিৰ কাৰণে পইচা বিচাৰিছোঁ। তাৰপিছত যিখিনি ডাঙৰ স্কিম সেইটো হ'ল SNP বুলি কয়, তাৰমানে ছাপ্লিমেণ্টেৰী নিউট্ৰিশ্যন প্ৰজেক্ট। নিউট্ৰিশ্যন প্ৰজেক্টটো সেই একে যাতে পুষ্টিকৰ দুখীয়া ল'ৰা ছোৱালীবিলাকে এটা ICDS খাব পৰা যায়, তাৰ কাৰণে মানে খাদ্য যোগান দিয়া হয়। ব্যৱস্থাটো এনেকুৱা ধৰণৰ যে 1,00,000 টকা 1,00,000 টকা যদি আছে এটা চেণ্টাৰত, তেতিয়াহ'লে চেণ্টাৰত যাব লাগিব 65% ডিচিৰ একাউণ্টত, সেই মেনেজমেণ্ট কমিটিৰ
সহায়ক কর্মী তেওঁলোকৰ একাউণ্টত জয়েন্ট একাউণ্টত পইচা এক কোটি যদি হয় 65 লাখ টকাই চেণ্টাৰৰ কাৰণে যাব মাত্ৰ 35% মানে 25 লাখ টকাটো মানে চেণ্ট্ৰেলি চাপ্লাই দিব পাৰে তাতো আছে সেই ব্যৱস্থাটো যাতে আমি প্ৰযোজ্য কৰি মই সকলোকে অনুৰোধ কৰিছোঁ ICDS-ৰ কৰ্মীসকল যদি আছে সুপাৰভাইজাৰ কোনোবা যদি আছে তেওঁলোকক মই আহ্বান জনাইছোঁ যে এইটো সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্ট হয় আপোনালোকৰ হাতত যিখিনি পইচা আছে সেই পইচাৰে যাতে আপোনালোকে দিয়ে সদায় সদায় যাতে পায় ল'ৰা ছোৱালীবিলাকে পায় তাৰ কাৰণে ব্যৱস্থাটো কৰিব লাগিব তাত আপোনালোকে দিব লাগিব কণী দিব লাগিব সপ্তাহত বোধহয় দুদিন কণী দিব লাগিব ছিজনেল যিবিলাক ফ্ৰুটছ ফল মূল কিনি পেলাই দিব পাৰি নিজে নিজ হাতেৰে বজাৰৰ লোকেলি যিবিলাক মাৰ্কেট আছে তাৰ পৰা কিনি পেলাই দিব পাৰি 25% চেণ্ট্ৰেলি চেণ্ট্ৰেলি কিন্তু 65% চেণ্টাৰত ডাইৰেক্টলি ICDS চেণ্টাৰবিলাকত ডাইৰেক্টলি যায় সেইটো সুপ্ৰিম কোৰ্টৰ আৰু এটা শিশুৱে তাৰমানে চেণ্টাৰত যিসকল শিশু আছে 300 দিনৰ খাদ্যটো পাব লাগে 300 দিন এইটো নহয় যে সপ্তাহত এবাৰ দুবাৰ খোৱালে তাৰপিছত থাকি গ'ল এনেকুৱা নহয় আকৌ খাদ্য যোগান দিব লাগে সদায় শিশুবিলাকক যদি চিলড্ৰেনসকলক যদি ল'ৰা ছোৱালীবিলাকক যদি দিয়াৰ ব্যৱস্থাটো থাকে তেতিয়াহ'লেহে ICDS চেণ্টাৰবিলাকত ল'ৰা ছোৱালীবিলাকে যাব এইটো ব্যৱস্থাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে এই ব্যৱস্থাটো আৰু যিবিলাক ল'ৰা ছোৱালী অনাথ যাৰ কেয়াৰ ল'বৰ কাৰণে কোনো গাৰ্জিয়ান নাই কেয়াৰ চেণ্টাৰত ৰাখিব পাৰি ল'ৰা ছোৱালীবিলাকক কেয়াৰ চেণ্টাৰ বনাই পেলাই ৰাখিবৰ কাৰণে ব্যৱস্থা আছে যদি আপোনালোকৰ এনেকুৱা ধৰণৰ অনাথ শিশু আছে তেওঁলোকৰ অভিভাৱক শুনিও তেওঁলোকৰ কেয়াৰ ল'বৰ কাৰণে কোনো নাই কেয়াৰ চেণ্টাৰবিলাকত আপোনালোকে তেনেকৈ অলাই আথানি ঘূৰি ফুৰা ল'ৰা ছোৱালী যদি দেখা পায় তেতিয়াহ'লে আপোনালোকে চেণ্টাৰত থ'ব পাৰি আৰু ইয়াৰ মানেও মগজু অলপ বিকৃতি ঘটা কিছুমান ল'ৰা ছোৱালী থাকে তেওঁলোকক অবজাৰ্ভেশ্যন হোমত ৰাখিব পাৰি তাৰপিছত তাতে ট্ৰিটমেণ্ট কৰি পেলাই সেই শিশুসকলৰ মানুহ ডেভেলপ হয় নে নহয় নে তেওঁলোকৰ মানসিকতাটো দুৰ্বল হয় তাৰমানে অলপ পাগল ধৰণৰ হয় তেতিয়াহ'লে ট্ৰিটমেণ্ট তাৰ পৰাই এইবিলাক স্কিম আছে এতিয়া এইবছৰ মানে দিব্যাংগ দিব্যাংগ বুলি ক'লে আপোনালোকে বোধহয় গম পায় আমাৰ চৰকাৰে দিব্যাংগ গম পায় আমাৰ চৰকাৰে দিব্যাংগসকলক যি যি মানে শাৰীৰিকভাৱে অক্ষম শাৰীৰিকভাৱে তাহাঁতে যদি শিক্ষিত হৈছে গৈ বহুত কষ্ট কৰি অন্ধসকলেও পঢ়া শুনা কলেজত পঢ়িছে তেওঁলোকৰ নিয়োগৰ কাৰণে আমাৰ চৰকাৰে তেওঁলোকৰ বেকলগ আছে ভাৰত চৰকাৰে তেওঁলোকক 42 ডিপাৰ্টমেণ্টত কিমান চাকৰিয়াল আছে তাৰে ভিতৰত প্ৰথম দিছিলে এতিয়া কিন্তু ভাৰত চৰকাৰে আকৌ 4% তাতে তেওঁলোকে নিযুক্তি পায় তাৰে ব্যৱস্থা কৰিছে সেইকাৰণে আমাৰ এইবাৰ মই জইন কৰাৰ পিছত মইতো এটা বছৰহে হৈছে এপইণ্টমেণ্ট দিবৰ কাৰণে কৰিছোঁ আৰু আপোনালোকৰ অঞ্চলত যদি কোনোবা তেনেকুৱা ধৰণৰ ল'ৰা ছোৱালীসকল আছে তেতিয়াহ'লে তেওঁলোকে যাতে চাকৰি পাব পাৰে কাৰণ তেওঁলোক বহুত মানে দুৰ্বল শ্ৰেণীৰ মানুহ হয় অন্ধবিলাকে এডভাৰটাইজ দেখা নাই পোৱা যিবিলাক কাণেৰে নুশুনা তেওঁলোকে শিক্ষিত তেওঁলোকে এডুকেশ্যন লৈছে কিন্তু তেওঁলোকে কাণেৰে নুশুনে কথাও ক'ব নোৱাৰে তেওঁলোকে যাতে দৰখাস্ত কৰিব কৰে তাৰ কাৰণে আপোনালোকে সহায় কৰিব পাৰে আৰু ইয়াৰ বাদেও তেওঁলোকক পেঞ্চন দিয়াৰ ব্যৱস্থা আছে পেঞ্চনটো বছৰত 12,000
5000 আছিলে বছৰত এইটো আমাৰ চৰকাৰৰ দিনত জয়েন কৰা পিছত মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়াই আছিলে তেখেতে এই ব্যৱস্থাটো ৰাখিছে যাতে বছৰত 1000 মাহেকত 1000 টকা কৰি দি তেওঁলোকক সহায় কৰাৰ কাৰণে ব্যৱস্থা কৰা হৈছিল আৰু তেওঁ যদি আসলে হয় বেঙ্গুরা মানে দিব্যাঙ্গ হয় তেওঁলোকক চোৱা চিতা কৰিবৰ কাৰণে কোনো মানুহ নাই কৰিছে তাৰ কাৰণে 5000 টকা দিয়াৰ ব্যৱস্থা আছিল এতিয়াও সেইটো আছে আৰু আৰু এটা ব্যৱস্থা আছে ট্ৰেঞ্চেণ্ডাৰ মানে যাক সেইবিলাকৰ কাৰণেও মানে ব্যৱস্থা ৰাখি থোৱা আছে যোৱা বছৰ তেওঁলোকে মোৰ ওচৰত নাহে ছোৱালী হৈ গ'ল ছোৱালী আছিলে জন্ম কিন্তু মতা হৈ গ'ল যাৰ জেণ্ডাৰ নাই আৰু জেণ্ডাৰ লিংগ নাই তেওঁলোকৰ কাৰণে সুবিধা কৰিবৰ কাৰণে আমাৰ চৰকাৰৰ বাজেটত আছে মোৰ বিভাগত আছে এই গতিকে তেওঁলোকেও নিজকে লুকুৱাই ৰাখিবৰ কাৰণে কোনো তেওঁলোকে চেষ্টা কৰিব নালাগে আত্মপ্ৰকাশ কৰিব লাগে নিজকে পৰিচয় দিব লাগে যে মই এনেকুৱা ধৰণৰ গতিকে তেতিয়াহে সুবিধাটো পাব কিন্তু দেখিছো সেই এছ'চিয়েশ্যনৰ মানুহবিলাকে মোৰ লগত এতিয়ালৈকে বহা নাই ফোনত কথা কয় বিষয়াসকলৰ লগত বহিছে কিন্তু এতিয়ালৈকে বিভাগৰ বিষয়াসকলে কাম কৰি উঠিব লাগিছিল পৰা নাই কাৰণ তেওঁলোকে মোৰ লগতো আলোচনা কৰা নাই কাৰণে যোৱা বছৰৰ বাজেট আছিল এই বাজেটটো এনে লেপ্স গ'ল ইয়াৰ পিছত কোৱা নাই বাজেটৰ কিছুমান আমি সুন্দৰ সুবিধা পাইছো সেই আমাৰ অঞ্চলবিলাকত ক'ৰবাত যদি পিকনিক স্পট আছে ধুনীয়া এলেকাবিলাক বি টি চি এলেকাৰ উত্তৰ পাৰত ইমান সুন্দৰ সুন্দৰ ঠাই আছে ডেভেলপ কৰিবৰ কাৰণে আমাৰ চৰকাৰে সুবিধা দিছে মই এইবাৰটো ফেপচুটো কচুগাঁও ব্লকৰ আন্দোলন হয় বনাঞ্চল হয় আগৰ ব্ৰিটিছ পিৰিয়ডত ব্ৰিটিছসকলে কাটিছিল আৰু তেওঁলোকে গছ গছনি ৰোপণ কৰিছিল কাৰণে ফকিয়াৰ পৰা তেনেকে ফ্ৰাম লাইনেৰে গৈছিলে তাত বহুত ডাঙৰ ডাঙৰ গছ আছে এতিয়াও সেইটো আমি ফেপচুটো কচুগাঁও যদি আছে ইয়াত আমাৰ ডেলিগেট যদি আছে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিছো মই ফেপচুত এদিন গৈছিলো তাত গৈ পেলাই দেখিছো তাত বহুত ডাঙৰ সাবুঠিব নোৱাৰা ডাঙৰ গছ আছে কাৰণ এইটো 100 বছৰৰ ওপৰত গছ সেইটো মই কৈ আহিছিলো এই গছবিলাকক আমি সংৰক্ষণ কৰিব লাগে সেই অঞ্চলটো আমি সংৰক্ষণ কৰাৰ প্ৰয়োজন আছে সেইটোত আমি টুৰিজিমৰ এটা পইণ্ট কৰি ডেভেলপ কৰিব পাৰোঁ ডেভেলপ কৰিবৰ কাৰণে মই অসম চৰকাৰৰ হাতত দিছো ফিপচুটো ডেভেলপ কৰিবৰ কাৰণে সেই পইণ্টটো দিছো আৰু উল্টাপানীৰ মানুহ আছে যদি মই কৈছো উল্টাপানীত আমাৰ যে মন্দিৰ আছে সেই মন্দিৰটো ডেভেলপ কৰিবৰ কাৰণে হেৰিটেজ চাইট বুলি ধৰিছো উল্টাপানীত বহুত আগৰ পৰা তাত মন্দিৰটো এতিয়াও আছে মাননীয় হাগ্ৰাম মহলীয়াৰে তেখেতৰ শ্ৰীমতীগৰাকী সন্মানীয়া মিছেছ মহিলাৰে তেখেতে আমাৰ উল্টাপানী মন্দিৰ ডেভেলপ কৰিছে তাৰোপৰি ইয়াৰ উপৰিও আকৌ ডেভেলপ কৰাৰ প্ৰয়োজন আছে গতিকে সেই মন্দিৰটো দিছো আৰু আমাৰ তিতাগুৰি অঞ্চলৰ যদি সকল আছে মই আপোনালোকক ক'ব বিচাৰিছো পাগলা বাবা যে আমি গুৰু আমি জন্ম হোৱাৰ আগৰ পৰা সেই মন্দিৰটো নিশ্চয় আছে তাত পূজা কৰিলে কিছু পূৰণ হয় সেইকাৰণে এই কালী মন্দিৰটো দিছো আৰু বজাৰৰ যদি আমাৰ ডেলিগেট আছে মই ক'ব বিচাৰিছো দুৰ্গা মন্দিৰ ডেভেলপ হোৱা নাই সেই মন্দিৰটো ডেভেলপ কৰিবৰ কাৰণে অসম লিষ্টত আছে এইটো ইয়াৰ উপৰি কেইটামান আছে মই গোটেইটো এইটো আছে মই কালী মন্দিৰটো নিদিলো কালী মন্দিৰ যিহেতু আমাৰ ডেভেলপ হৈ আছে গতিকে সেইটো দিয়া নাই তেওঁলোকৰ যিটো অফিচ ঘৰ সেইটো ডেভেলপ কৰিব এইখিনি মই মোৰ মনত আছিলো মাননীয় হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই যিটো কথা কৈছিলে যে মন্ত্ৰীসকল নিজৰ নিজৰ ডিপাৰ্টমেণ্টত কি কি কাম কৰিছে এই কথাবিলাক ক'ব লাগে বুলি যে কৈছিলে এই কথাটো মই শুনা নাই সেইকাৰণে আজি মই কিছুমান কাম থাকিলেও আপোনালোকৰ সকলোৰে
সর্বজন বিদিত হিসাবে কামবিলাক করু যে রাস্তা ঘাট মই পাইছো আমার সকল সংগঠন বিলাক কাম করিবর কারণে মই দায়িত্ব দিছো। এখিনিকে কই মোর বক্তব্য, নমস্কার, ধন্যবাদ।